Namaskar, good evening. Ami life ahi asu Kangkan Dhemaji pora. Amar dukan khon hoise Dhemaji Sakit House hanmukho Rasutelor kakhot aru polom nokori amar life tu arambho kori jam. Aji ami life tu olop honkale ahilu. আপোনলোকে কোনোবা যদি জয়েন হ'ব নোৱাৰে তেনহলে প্লিজ আপোনলোকে পাছৰ লাইভটো ৰিভিউ কৰি চাই ল'ব এজুৰা হৈছে খুব ধুনিয়া পিয়ৰ ডাইটছৰ জুৰা ইয়াৰ দাম হ'ব 7800 ৰুপিস লগত ৰেডি টুৱে পাব ভাৰতীবা গুড মৰ্নিং আৰু এজুৰ হৈছে পিয়ৰ হোৱাইটছৰ জুৰা ইয়াৰ দাম হ'ব 7800 ৰুপিস লগত ৰেডি টুৱে পাব 7800 টকা ৰেডি টুৱে ল'ব পাৰিব এজুৰ হৈছে পিয়ৰ ডাইটছৰ জুৰা ইয়াৰ দাম হ'ব 7800 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব 7800 টকা ৰেডি টুৱে পাব এজুৰা কাপোৰ সুমিবা গুড ইভিনিং আমাৰ হন্ধিয়া লাইফলৈ আমাক যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933 এজুৰ হৈছে পিয়ৰ ডাইটছৰ জুৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টুৱে পাব 7000 টকাত খুব সুন্দৰকৈ এই পিয়ৰ ডাইটছৰ জুৰা ল'ব পাৰিব মিক্স পাত নেকি আমাৰ কাংকনৰ ঘৰত আপুনি মিক্স পাত পলি পাত মিক্স তো সেইবোৰ নাপাব বা এজুৰ হৈছে কটন নুনিৰ জুৰা 2500 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে পাব এই জুৰা কাপোৰ এজুৰ হৈছে পিয়ৰ টছৰ জুৰা ইয়াৰ দাম হ'ব 7000 টকাত লগতে ৰেডি টুৱে পাব 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ জুৰা আৰু আমাক ভিডিঅ' কল কৰিব পৰা নাম্বাৰ হৈছে 6001929344 এজুৰ হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 3500 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে হৈ আছে ৰুমিবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ আৰতিবা গুড ইভিনিং সকলোকে গুড ইভিনিং জনাইছোঁ আমাৰ সন্ধিয়া লাইফলৈ এজুৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টুৱে পাব আৰু অহাকালিলৈ আমাৰ ধেমাজি আৰু ডিব্ৰুগড় দোকান বন্ধ থাকিব আপোনালোকে কোনোবা যদি আহিম বুলি ভাবি আছে তেতিয়াহ'লে প্লিজ আপোনালোকে তাৰিখটো সলনি কৰি দিব আৰু এজুৰ হৈছে কটন নুনিৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে খুব সুন্দৰকৈ ৰেডি টুৱে পাব 2400 টকাত এই কটন নুনিৰ জোৰা ল'ব পাৰিব এজুৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 6900 ৰুপিস লগতে ৰেডি টুৱে পাব 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব ডেলিভাৰী চাৰ্জ আপোনাৰ এড্ৰেছটো ক'ৰ হয় অনন্যাবা আৰু এজুৰ হৈছে কটন নুনিৰ জোৰা 2400 টকাৰ ৰেডি টুৱে পাব ওলোটা হৈছে নিচা ওলোটা হৈছে শাৰী হয় এখন গোটেইখন মেলি নিদিবি 2400 টকাৰ ৰেডি টুৱে পাব পূৰবী বা গুড ইভিনিং শ্বেয়াৰ কৰাৰ বাবে ধন্যবাদ আৰু এইযোৰ হৈছে পিয়ৰ টছত চেক ডিজাইন কৰা হৈছে ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টুৱে পাব আজি সোনকালে আহিলা যে হয় বা আজি অকণমান সোনকালে আহিছোঁ আমি লাইভটো এইযোৰ এখনো হৈছে পিয়ৰ টছৰ শাৰী ইয়াৰ দাম হ'ব 10500 টকা লগতে ৰেডি টুৱে পাব 10500 টকাত ল'ব পাৰিব এজুৰ হৈছে কটনত গাড়ী দিয়া হৈছে ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে হৈ আছে 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাক যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933 এজুৰ হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টুৱে পাব হাউ টু ব্লেক অৰ্ডাৰ আপোনাৰ যিযোৰ কাপোৰ পচন্দ হৈছে সেইযোৰ কাপোৰ স্ক্ৰীনশ্বটালৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 এজুৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 7800 ৰুপিস লগতে ৰেডি টুৱে পাব 7800 টকা ল'ব পাৰিব এজুৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 9200 ৰুপিস লগতে ৰেডি টুৱে পাব 9200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰা পিয়ৰ টছৰ এজুৰ হৈছে কটন নুনিৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে পাব কলকাতা ডেলিভাৰী চাৰ্জ 200 হ'ব অনন্যবা
আৰু এজো হৈছে কটন উনি জুৰা 2600 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ লব পাৰিব আৰু আমাৰ লাইভত জিবু কাপোৰ দেখি আছে সেম কম্বিনেশন আপোনালোকে ডিব্ৰুগড় আৰু গুৱাহাটীটো লব পাৰিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে মিলন নগৰ অসমী সংঘৰ জাষ্ট অপজিট এজোৰ হৈছে পিয়ৰ টছৰ জুৰা 7000 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব অৰ্পণা বা গুড ইভিনিং আমাৰ হন্ধিয়া লাইফলৈ মেখেলা ব্লাউজ পটিৰো চাদৰখন কটন জুৰা পাম নেকি মেখেলা আৰু ব্লাউজ আছে বা গাড়ী দিয়া কেঁচাপাত হ'ব গাড়ী দিয়া কেঁচাপাত আছে দুই এযোৰ এযোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা 7000 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব আৰু আমাক ভিডিঅ' কল কৰিব পৰা নাম্বাৰ হৈছে 7600019293444 ৰীমা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এযোৰ হৈছে কটন উনিৰ জোৰা 2400 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু এযোৰ হৈছে পিয়ৰ টছৰ জোৰা ছেল্ফ বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 7500 টকা লগতে ৰেডি টু ৱেৰ পাব 7500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন উনিৰ জোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱেৰ পাব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব পাঞ্জলচা পাপৰি বা বুলি কমেণ্ট কৰিছে গীতিমা বা গ্ৰে ড্ৰেছটো গুৱাহাটীৰ ড্ৰেছটো ৰ'ব এখনো হৈছে নুনি ড্ৰাই কৰা ছিংগল চাদৰ 2100 টকাত ল'ব পাৰিব আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে বেলতলা ছাৰ্ভে বাইলেন ওৱান হাউচ নম্বৰ 61 অজন্তা পথৰ টেষ্টা এপাৰ্টমেণ্টত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা 6900 ৰুপিছৰ ৰেডি টু ৱেৰ হৈ আছে জোনালী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ অযোধ্যা বা গুড ইভিনিং গাড়ী দিয়া কি গাড়ী দিয়া কালেকশ্যন আৰু দেখাব নেকি কাপোৰ কোৱালিটি ভাল পাইছোঁ দেই থেংক ইউ গীতিমা বা এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা 3300 টকাৰ ৰেডি টু ৱেৰ পাব হাই কালি মই এযোৰ কাপোৰ পেক কৰিছোঁ আজি পঠাম কৈছিল পঠালে নেকি জনাব হয় পঠোৱা হৈছে লিনাবা ৰেডত অলপ হেভি মিচিং যোৰা হ'ব নেকি চাব লাগিব এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ইয়াৰ দাম হ'ব 7800 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব আৰু এইখন হৈছে পদ্মিনী কটনৰ ছিংগল চাদৰ গেৰ ডিজাইনৰ ইয়াৰ দাম হ'ব 1750 টকা লগতে খুব সুন্দৰকৈ দহি কৰি দিয়া হ'ব আৰু অহাকালিলৈ আমাৰ ডিব্ৰুগড় আৰু ধেমাজি দোকান বন্ধ থাকিব আপোনালোকে যিসকলে আহিম বুলি ভাবি আছে সেইসকলে আপোনালোকে প্লিজ তাৰিখটো কেনচেল কৰি ল'ব এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 6900 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 9200 টকা লগতে ৰেডি টু ৱেৰ পাব 9200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা ডাৰ্ক পিংক মিচিং যোৰা হ'ব নেকি আছে হেল্ল' গুড ইভিনিং আজি সোনকালে আহিলা নেকি হয় দীপিকা বা আজি অকণমান সোনকালে আহিলোঁ আমি লাইভটো এযোৰ ৰাতিপুৱা দিছোঁ আকৌ কোনে দিলে আকৌ গোটাব লাগে গোটাইছে আৰু কি দিছে কি নিদিছে চাবলৈ নাই কলকাতা কিমান দিনত ডেলিভাৰী হ'ব ওৱান উইকৰ ভিতৰতে পাব নান্যাবা আৰু এযোৰ হৈছে কটন উনিৰ যোৰা 2400 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব এযোৰা কাপোৰ এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডি টু ৱেৰ পাব 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব ইমান ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ মন্দিৰা বা লাইভটো কৈ থাকিলে মোৰ ফোনটো বজে এযোৰ হৈছে কটন নুনিৰ যোৰা ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডি টু ৱেৰ পাব তইনো কেলে গালৰ দলিয়াই দিয় অকণ ভালকৈ দলিয়াবি আকৌ পঠোৱাৰ ৰিচিপ্ট দিয়া নেকি বাৰু জনাবাচোন মই এবাৰ ফাৰ্ষ্ট অৰ্ডাৰ কৰিছোঁ হয় বা আমাৰ ট্ৰেকিং আই ডি থাকে সেই ট্ৰেকিং আই ডিটো আপুনি যদি পাৰ্চেলটো দেৰিকৈ পায় তেনেহ'লে আমি ট্ৰেকিং আই ডিটো শ্বেয়াৰ কৰা হয় আৰু এযোৰ হৈছে পিয়ৰ আপোনাৰ এড্ৰেছটো ক'ৰ আছিলে লীনাবা আৰু এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা 7000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰা কাপোৰ আৰু এইখনো হৈছে পিয়ৰ ডাইনুনী ছিংগুল চাদৰ ইয়াৰ দাম হ'ব 2100 টকা 2100 টকা ৰেডি টু ৱেৰ পাব এযোৰ হৈছে পিয়ৰ ডাই টছৰ যোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচাপাত নে কটন নুনি ডলি এযোৰা হৈছে কটন নুনি যোৰা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱেৰ পাব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব
এজোৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিছ লগতে ৰেডিটৰে পাব 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব মোক নিদিয়ে বগৈ হ'নে বগৈ নেকি এযোৰ হৈছে কটন কেঁচা পাটৰ জোৰা 3600 টকা ৰেডিটৰে পাব কি এইটো এযোৰ হৈছে আৰু এযোৰ কোনে আনিলে বাৰু দোকানত কাপোৰ নাই যে ৰাতিপুৱা গধূলি একেযোগে দি আছে এযোৰ হৈছে কটন চিল্কত সৰুকৈ গেৰ ডিজাইন কৰা হৈছে 1650 টকাৰ ৰেডিটোৱে পাব চিংগুল পাটৰ মেখেলা আছে নেকি বা হয় আছে হিমা বা এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1650 টকা লগতে ৰেডিটোৱে পাব 1650 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ মিলি আছেনে চাচোন এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব আমাক যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933 এযোৰ হৈছে কটন চিল্কৰ যোৰা কণ্টাষ্টত বনোৱা হৈছে ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডিটোৱে পাব 1750 টকাত ল'ব পাৰিব বেয়া নাপায় যদি দেখাব নেকি চিংগুল পাটৰ মেখেলা অঁ চিংগুল পাটৰ মেখেলা দুখন আনিলেচোন কোনোবা অঁ জুনু চিংগুল পাটৰ মেখেলা দুখন আনিলো এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7100 ৰুপিছ লগতে ৰেডিটোৱে পাব বগৰী খাইছা শব্দ শুনিছোঁ বগৰী নাই খোৱা বা মই বগৰী বুলি ভাবিছিলোঁ এই কিবা সৰু সৰু বগৰীৰ নিচিনা চকলেট এটা পায় যে সেইটো খাইছিলোঁ এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব চিংগুল চাদৰ টছৰ দেখুৱাবা নেকি চিংগুল চাদৰ টছৰ আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 6900 ৰুপিছ লগতে ৰেডিটোৱে পাব মিচিং যোৰা দেখাবচোন বা খুৰাঙৰ পৰা কৈছোঁ মিচিং যোৰা মৰ্ণিঙত দেখুওৱা হৈছিলে বা আপুনি যদি অ' ছৰী মৰ্ণিং কালি ইভিনিঙৰ লাইফটো যদি আপুনি ৰিভিউ কৰি চায় তেনেহ'লে কেইবাযোৰো পাব এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডিটোৱে পাব আৰু অহাকালিলৈ আমাৰ ডিব্ৰুগড় আৰু ধেমাজিৰ দোকান বন্ধ থাকিব আপোনালোকে যদি কোনোবা আহিম বুলি ভাবি আছে তেনেহ'লে প্লিজ আপোনালোকে তাৰিখটো সলনি কৰি দিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে পাব কেছ দিয়া টছৰ যোৰা নেদেখালে লাইফ নাচাওঁ আৰু অ' মা প্ৰিয়ংকাবা অঁ প্ৰিয়ংকাবা বেয়া পাব এতিয়া দেই দুযোৰমান দেচোন কেছ দিয়া টছৰ কাপোৰ ঐ পূৰ্ণিমা কেছ দিয়া টছৰ কাপোৰ দুযোৰমান দেচোন এযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ ইয়াৰ দাম হ'ব 5900 টকা লগতে ৰেডিটোৱে পাব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7000 টকা লগতে ৰেডিটোৱে পাব এই জোনালী ইমান মাতি আছে কাউণ্টাৰত মাতি আছে দি দে দুযোৰমান আৰু এইখন হৈছে পিয়ৰ পাটৰ চিংগুল মেখেলা কোনোবা বা এজনীয়ে চাম বুলি কৈ আছিলে ইয়াৰ দাম হ'ব 3000 টকা নুনি কটন দেখা বা নুনি কটন মৰ্ণিং লাইফটো গোটেইখিনি কাপোৰ নুনি কটনে আছিলে বা আৰু এযোৰ হৈছে পিয়ৰ পাটৰ চিংগুল মেখেলা ইয়াৰ দাম হ'ব 3000 টকা এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ডাই টছৰ ইয়াৰ দাম হ'ব 7000 টকা লগতে খুব সুন্দৰকৈ ৰেডিটোৱে পাব দুয়োখন দোকান বন্ধ কৰিবা একেলগে কিয় অ' নাই আমি এনেই ফুৰিব যাম বুলি ভাবিছোঁ বা আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব 1850 টকা ৰেডিটোৱে পাব আৰু এযোৰ হৈছে পিয়ৰ টছত গেৰ ডিজাইন কৰা হৈছে ডবোৱা মৰা দিবলৈ
ইয়াৰ দাম হ'ব 12,500 টকা ল'ব পাৰিব মোৰ লাইভ অহা দেৰি হৈ গ'ল আমিহে লাইভটো অকণমান সোনকালে আহিলোঁ বা প্ৰতিপাৰি হ'ব নেকি আছে বা আপুনি পৰহিলে ভিডিঅ' কল কৰি চাই ল'ব পাৰিব এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব আমাক যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933 এযোৰ হৈছে পিয়'ৰ টচত গেৰৰ ডিজাইন কৰা হৈছে ইয়াৰ দাম হ'ব 14,500 টকা লগতে ৰেডিটোৱে থাকিব পাপৰি কাংকন ইজ বেষ্ট ডিজাইনবোৰো ইউনিক দুই এদিনত যাম চাই কিনিবলৈ টেষ্টাৰ এপাৰ্টমেণ্টলৈ থেংক ইউ বা আহিব আৰু এযোৰ হৈছে আমিও গুৱাহাটীলৈ গৈ আছোঁ এপ্ৰিলৰ 1 তাৰিখে আমাৰ গুৱাহাটীৰ দোকান ইনগ্ৰেশ্যন কৰাৰ কথা আছে আৰু এযোৰ হৈছে পিয়'ৰ টচৰ ডবোৱা মৰা হৈছে ইয়াৰ দাম হ'ব 7,300 ৰুপিজ লগতে ৰেডিটোৱে পাব পিংক আৰু ৰেড মিচিং ছেট দেখাবচোন পিংক আৰু ৰেডত টচৰ চাদা মেখেলা চাদৰ দেখাবচোন আছে বা আৰু এযোৰ হৈছে পিয়'ৰ টচত ডবোৱা মৰা হৈছে ইয়াৰ দাম হ'ব 7,300 ৰুপিজ অ' যোৱা যোৱা ফুৰি লোৱা চান্স লাগে হয় বা এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব 1850 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰা কাপোৰ এযোৰ হৈছে কটন নুনিৰ যোৰা ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটোৱে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব তুমি থাকিবানে গুৱাহাটীৰ দোকানত মই নাথাকোঁ বা মই ধেমাজিতে থাকিম কিন্তু যোনদিনা ইনগ্ৰেশ্যন কৰা হ'ব সেইদিনা যাম আৰু আৰু এযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ আৰু নুনি হ'ব 5,900 টকাৰ ৰেডিটোৱে পাব কলকাতাত এটা ব্ৰাঞ্চ হ'বনে কলকাতাটো বহুত দূৰ হ'ব আমাৰ কাৰণে এযোৰ হৈছে পিয়'ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7,000 টকা লগতে ৰেডিটোৱে পাব 7,000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব মনীষা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এযোৰ হৈছে চাদৰখন নুনি মেখেলা ঐ এযোৰ নেদেখাবি পাৰিলোঁ নোজোৰে 3চুকীয়াত দিব পাৰিবনে হয় 3চুকীয়াত আপুনি অনলাইন পে'মেণ্ট কৰিব লাগিব নিতাশী বা এযোৰ হৈছে চাদৰখন নুনি চেল্ফ অৰ্ডাৰ কৰা হৈছে মেখেলাখন টচ আৰু নুনি হয় 5,900 টকাৰ ৰেডিটোৱে পাব এযোৰা কাপোৰ এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব শেৱালী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ টচৰ ৰিহা চাদৰ কিমান পৰিব নকলা টচৰ ৰিহা চাদৰ আপোনাৰ 2600 হ'ব ধৰিতিবা এযোৰ হৈছে পিয়'ৰ নুনি নুনি বাই নুনি হয় পিয়'ৰ নুনি লগতে চিল্মাক থাকিব ইয়াৰ দাম হ'ব 4,300 ৰুপিজ লগতে ৰেডিটোৱে পাব মষ্ট ৱেলকাম টু গুৱাহাটী লগ পাম নিশ্চয় দীপিকা বা আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব তেজপুৰত ব্ৰাঞ্চ হ'ব নেকি তেজপুৰতো নহ'ব এযোৰ হৈছে পিয়'ৰ টচৰ তেজপুৰত বাৰু এতিয়ালৈকে হোৱা নাই কিন্তু ভৱিষ্যতলৈ হ'বও পাৰে এযোৰ হৈছে পিয়'ৰ টচৰ যোৰা ইয়াৰ দাম হ'ব 6,900 ৰুপিজ লগতে ৰেডিটোৱে পাব ডাইটছবোৰ খমখমীয়া হয় নেকি পাপৰি মই শকত যে আৰু শকত নেদেখাইতো নাই ঠিকে থাকে ডাইটছটো বা আৰু এযোৰ হৈছে চাদৰ নুনি বাই নুনি চেল্ফ অৰ্ডাৰ কৰা হৈছে 5,500 টকাৰ ৰেডিটোৱে ল'ব পাৰিব চেন্নাইত দিব পাৰিবনে হয় পাৰিম জোনমণি বা আৰু এযোৰ হৈছে 50-50 ন এযোৰা হৈছে খুব ধুনীয়া 50-50 যোৰা ইয়াৰ দাম হ'ব 21,500 টকা লগতে ৰেডিটোৱে পাব 21,500 টকাত ল'ব পাৰিব গুৱাহাটীৰ ক'ত হ'ব দোকান গুৱাহাটীৰ আমাৰতো এতিয়া বেলতলাত আছে আৰু গুৱাহাটীৰ লাষ্ট গেটত হ'ব আৰু এযোৰ হৈছে পিয়'ৰ হোৱাইট টচত 100 বছৰ পুৰণি ডিজাইন দি বনোৱা হৈছে 10,200 ৰুপিজৰ ৰেডিটোৱে পাব এযোৰ কিবা এটা মিলা নাই দেই এই জোনালীক দি দেখোন কালাৰটো অকণমান কিবা এটা ডিফাৰেঞ্চ আছে মেখেলা আৰু চাদৰ কেচ অন ডেলিভাৰী হ'বনে বা পিংকি বা আপোনাৰ এড্ৰেছটো ক'ৰ হয় আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে পাব তোমাক তোমাক ভাল লাগে কাৰণেহে লাইভটো চাওঁ কাংকান ডিব্ৰুগড়ৰ মোৰ ঘৰৰ ওচৰতে নাই নিজে গৈ চাব পাৰোঁ অ' সেইটো কথা আৰু এযোৰ হৈছে কটন নুনিৰ যোৰা 2400 টকাৰ ৰেডিটোৱে পাব
পিচ কালার ডাইট হব নেকি পিচ কালার চাব লাগিব এইযোর হয়েছে কটনুনি জোড়া চৌবিশশো টাকাত খুব সুন্দরকর রেডিটে পাব চৌবিশশো টাকাত লব পাৰিব পাট আর মুগারে বোয়া কাপড় দেখাব এইযোর হয়েছে কটনুনি জোড়া চৌবিশশো টাকাত খুব সুন্দরকর রেডিটে পাব আর আমার যোগাযোগ করবা নাম্বার হয়েছে 7002708933 এইযোর জাস্ট দেখা নাই জানো দেখাইছো এইযোর হয়েছে কটনুনি জোড়া চৌবিশশো টাকার রেডিটে পাব বরপেটাত বরপেটাত আপনার ক্যাশ অন ডেলিভারি নহব পিঙ্কি বা আপনি অনলাইন পেমেন্ট করব লাগিব কটন সিল মেটেরিয়ালটো কি হয় কটন সিল মেটেরিয়ালটো মই এটা কেনেকে বুঝাম এইযোর হয়েছে পিওর টসর জোড়া 6900 রুপিসর লব পাৰিব গোলাঘাটতো চিৰদিন হব আমার গুৱাহাটীর বাদে অন্য জায়গাত ক্যাশ অন ডেলিভারি নহব আপনাদের অনলাইন পেমেন্ট করব লাগিব আর এড্রেসটো দিব লাগিব সেই এড্রেসতে আমি পার্সেলটো পঠাই দিয়া হব আর এইযোর হয়েছে কটনের টস বোয়া হয়েছে 3800 টাকার রেডিটে পাব ভাল লাগিল কাপড়বোর তোমার মাতটো ভাল লাগে থ্যাংক ইউ ঋষি বা আর শেয়ার করে দিলো দে শেয়ার করার ধন্যবাদ এইযোর হয়েছে কটন নুনি সরু সরু বিন্দি বুটা করা হয়েছে চৌবিশশো টাকার রেডিটে পাব পোস্ট করে দিয়া নে এতিয়া আর এইযোর হয়েছে নুনি বাই নুনি সেলফ অর্ডার করা হয়েছে ইয়ার দাম হব 5500 রুপিস 5500 টাকার রেডিটে পাব এইজোড়া কাপড় এইযোর হয়েছে পিওর টসর জোড়া ইয়ার দাম হব 6700 রুপিস লগতে রেডিটে পাব 6700 টাকাত খুব সুন্দরকর লব পাৰিব আর অহাকালিলে আমার ডিব্রুগড় আর ধেমাজি দোকান বন্ধ থাকিব আপনাদের কোনোবা যদি আহিম বলে ভাবি আছে তেনেহলে আপনাদের প্লিজ তারিখটো সলনি করে লব আর এইযোর হয়েছে কটনুনি জোড়া চৌবিশশো টাকাত লব পাৰিব নহলে আহি এনে ঘুরি যাওয়া হব আমার দোকানলে এইযোর হয়েছে পিওর টসর জোড়া ইয়ার দাম হব 7300 টাকা লগতে রেডিটে পাব 7300 টাকাত খুব সুন্দরকর লব পাৰিব এইজোড়া কাপড় এইযোর হয়েছে পিওর ডাইটসর জোড়া ইয়ার দাম হব 6900 রুপিস লগতে রেডিটে থাকিব 6900 টাকাত লব পাৰিব এইজোড়া ডাইটসর কাপড় এইযোর হয়েছে কটনুনি জোড়া ইয়ার দাম হব 2500 টাকা লগতে খুব সুন্দরক রেডিটে থাকিব 2500 টাকার রেডিটে পাব আর আমার যোগাযোগ করবা নাম্বার হয়েছে 7002708933 আমার লাইভত যদি কিবা কাপড় স্পষ্টক ভাল লগা নাই বা ধরবা নাই আপনাদের ভিডিও কল করেও চাব পাৰিব আমার ভিডিও কল করবা নাম্বার হয়েছে 6001929344 আমার লাইভের একবারে শেষর যোগ কাপড় এইজোড়া হয়েছে পিওর ডাইটসর জোড়া 7300 টাকার রেডিটে থাকিব আর আমার সন্ধ্যা লাইভটা ইমানতে সামৰিছো একেবাৰে কাইলে নহয় পৰহিলেহে লগ পাম মর্নিংত